হ্যাঁ মানে সাবসিডি মাইনাস করি গেছো সাবসিডি এখন স্কুটির আপনার সাবসিডি কিমান আছে 31,800 স্বাগতম জানাইছো ভিডিওলৈ আহিছো ইলেকট্রিক স্কুটি ডিলারত আৰু ভাবিছো এখন ইলেকট্রিক স্কুটি লওঁ সেভাবে আহিছো স্কুটি সাবৰ কাৰণে ভাবিলো আপোনালোকক দেখাও স্কুটি কেখন আৰু স্কুটি কেখনৰ ফিচাৰ্স কিটাও আপোনালোকক জনাম যিখন স্কুটিৰ কথা ভাবি আছিলোঁ সেই স্কুটিখনো চাব আহিছোঁ আৰু আপোনালোককো দেখাম আজি আপোনালোকক দেখাম আজি কোনখন স্কুটি চাব আহিছোঁ আপোনালোকেও দেখা পাব আপোনালোকে যদি ল'ব বিচাৰে ল'বও পাৰিব তেনেহ'লে চাওক ভিডিঅ'টো দেৰি নকৰি মই ডিলাৰটোৰ ভিতৰত সোমাই গৈছোঁ ডিলাৰটোৰ ভিতৰত গৈ গোটেইকেইখন স্কুটি ৰিভিউ ল'ম আৰু স্কুটিকেইখনৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম অ'নাৰৰ পৰা আপোনালোকে ভিডিঅ'টো তাৰ বাবে শেষলৈকে চাব লাগিব চাওক তেনেহ'লে মই স্কুটি ডিলাৰৰ ভিতৰলৈ সোমাই গৈছোঁ এখন অকিনাৱা স্কুটাৰ্ছ দেখা পাইছে অকিনাৱা হাউলিৰ ডিষ্ট্ৰিক্ট বৰপেটাত আছে আৰু এখন মই ডিলাৰত আহিছোঁ আপোনালোকক আজি দেখাম স্কুটি কি কি ইলেক্ট্ৰিক স্কুটি আছে আপোনালোকে সকলো দেখা পাব দেখিছে মই স্কুটিৰ ডিলাৰটোৰ ভিতৰলৈ সোমাই আহিছোঁ আৰু এইফালৰ পৰা আপোনালোকক দেখাই দিছোঁ কালেকশ্যন দেখা পাইছে ইয়াতে যিমান স্কুটি আছে গোটেইকেইখন স্কুটিয়ে আপোনাৰ চাৰ্জিং স্কুটি হয় মই জানিম ইয়াৰ যিটো ডিলাৰশ্বিপৰ অ'নাৰ তেখেতৰ পৰা মই জানিম বহুতকেইটা ভেৰিয়েণ্ট আছে আপোনালোকে দেখা পাইছে ইয়াৰ গোটেই চাৰ্জিং দেখা পাইছে অকিনামা কোম্পেনীৰ স্কুটি হয় দেখা পাইছে সেইফালে বাইদেউ আছে আৰু বছ আছে আৰু দেখা পাইছে এইখন এখন বেলেগ মডেলৰ স্কুটি হয় আৰু গোটেইকেইখনৰ ভেৰিয়েণ্টটো মই আজি জানিম আৰু আপোনালোকক জনাম গোটেইকেইটা ফিচাৰ্ছ আপোনালোকক জনাম মাইলেজ জনাম আপোনালোকক একবাৰ চাৰ্জ দিলে কিমান সময় চলে সকলো আপোনালোকক মই আপোনালোকে ভিডিঅ'ৰ জৰিয়তে গম পাব দেখা পাইছে মই আপোনালোকক দেখাই লৈছোঁ এইটো এটা ভেৰিয়েণ্ট বেলেগ ভেৰিয়েণ্ট হয় দেখা পাইছে এইটো এটা ভেৰিয়েণ্ট হয় বেটেৰীত চলাই গোটেইকেইখন আপোনাৰ চাৰ্জিং স্কুটি হয় দেখা পাইছে অকিনামাৰ ইয়াৰ ভেৰিয়েণ্টকেইটা বেলেগ বেলেগ এইটো এটা ভেৰিয়েণ্ট বেলেগ আছে আপোনালোকে দেখা পাইছে আৰু ইফালে এইটো এটা ভেৰিয়েণ্ট আছে আপোনাৰ দেখা পাইছে আৰু এনেকৈ আপোনালোকে চাওক বহুতকেইটা ভেৰিয়েণ্টৰ স্কুটি আছে ইয়াতে আৰু মই স্কুটিকেইখনৰ বিষয়ে অলপ জানিবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব এতিয়া মই আপোনালোকক স্কুটিকেইখনৰ ভেৰিয়েণ্টটো আৰু স্কুটিকেইখনৰ দাম কিমান আপোনালোকে ফাইনেন্সত ল'ব পাৰিব নোৱাৰে সকলোখিনি কথা মই জানিবলৈ চেষ্টা কৰিম তাৰ বাবে ভিডিঅ'টো শেষলৈকে চাই থাকিব তো এতিয়া মই এই ডিলাৰ অ'নাৰৰ পৰা জানিবলৈ চেষ্টা কৰিম স্কুটিকেইখনৰ বিষয়ে আৰু আপোনালোকে সকলো গম পাব তাৰ বাবে ভিডিঅ'টো শেষলৈকে আপোনালোকে চাওক সকলো গম পাব আপোনালোকে অতি সহজতে স্কুটিকেইখন কেনেকৈ ল'ব পাৰিব মই সকলো আপোনালোকক জনাবলৈ চেষ্টা কৰিম তেখেতৰ পৰা তেখেতৰ নিজ মুখেৰে আপোনালোকে গম পাব তেনেহ'লে আহক দেৰি নকৰি তেখেতৰ মুখৰ পৰাই সকলো জানো আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব তো এয়া আপুনি অ'নাৰ হয় ন দেখা পাইছোঁ ইয়াতে মেনেজাৰ দাদা আছে ইয়াতে স্কুটিকেইখনৰ বিষয়ে ক'ব এখন দেখিছে আপোনালোকে এইখনৰ বিষয়ে অকণমান কওকচোন দামটো ক'ব আৰু নামটো ক'ব ফিচাৰ্ছবিলাক কৈ দিব এইটো আমাৰ এটা নন ৰেজিষ্টাৰ্ড ভেহিকেল হয় নন ৰেজিষ্টাৰ্ড ন ইয়াত এইটো ৰেজিষ্টাৰ কৰিব নালাগে ইয়াতে লাইচেঞ্চ নালাগে ইয়াতে ভাল বস্তু এইটোৱে যে এইটো গাড়ী বেচিকেলি আপুনি কমাৰ্চিয়েল পাৰ্পজত ইউজ কৰিব বহুত দিনা মানে এনেকুৱা মানুহ আছে য'ত মানে ঠেলা ওপৰত বা গাঁও গাঁৱত বহুত বস্তুবিলাক যায় বিক্ৰী কৰে ঠিক আছে তো সেইটো মানে কাৰণে এইটো আৰু বহুত ভাল মানে ইয়াতে পুৰা স্পেচ দিয়া আছে ইয়াতে বাকেট লগাব পাৰিব এইটো আৰামত বাকেট লগাব পাৰে ইয়াতেও আপুনি এইটো খুলি ইয়াতে আপুনি বাকেট ফিট কৰিব পাৰে ডেলিভাৰীৰ কাৰণে আৰু বেষ্ট হয় বেচিকেলি এইটো আপোনাৰ কমাৰ্চিয়েল পাৰ্পজতে ইউজ কৰিব পাৰে আৰু আপুনি পাৰ্চনেলভাৱতে ইউজ কৰিব পাৰে এইটো আপোনাৰ লোডিং কেপাচিটি আপোনাৰ 200 kg দিয়া হৈছে আৰামত হ্যাঁ 2 কুইণ্টেল আৰামত আপুনি ইউজ কৰিব পাৰে এইটো আপোনাৰ স্পীড পাব আপোনাৰ ইয়াতে 25-30 স্পীড আহে আৰু আপোনাৰ ফুল চাৰ্জত এইটো গাড়ী যিটো মাইলেজ যায় এইটো আপোনাৰ 50-60 কিলোমিটাৰ আহে চাৰ্জটো কিমান সময় দিব লাগে এইটো আপোনাৰ 3-4 hours ভিতৰত এইটো ফুল চাৰ্জ হৈ যায় ইয়াতে আৰু কণ্ডিশ্যন আছে ইয়াতে বেটাৰী এইটো আছে আপুনি এইটো থেকে আৰু ডাঙৰো বেটাৰী ইউজ কৰিব পাৰে যদি মাইলেজ বেছি লাগে তো আপুনি আৰু ডাঙৰ বেটাৰী ইউজ কৰিব পাৰিব ইয়াতে ক'ত লগাই বেটাৰী ইয়াতে ইয়াৰ ইয়াতে আণ্ডাৰত থাকে এইটো আপোনাৰ বেটাৰীটো ইয়াতে ইনষ্টল হয় বাস এইটোৱে আৰু তো এখনৰ দামটো কিমান এইটো আপোনাৰ দাম আহিব ইয়াতে 67,800 হয় এইটো দাম নন ৰেজিষ্টাৰ ভেহিকেল আমাৰ এইটো হয় ইয়াতে কমপ্লিট কিলেছ ফেচিলিটি আছে ইয়াতে এইটো বেটাৰী ইনষ্টল কৰা নাই সেইকাৰণে অন কৰিব নোৱাৰি আপোনালোকে দেখিছে এখন আৰু চাওক
দেখা পাইছে আপোনালোকে এখন দাদায় ভালকৈ কলে এখন মানে বিজনেস পারপজৰ কাৰণে ব্যৱহাৰ কৰিবলৈ বহুত ভাল হ'ব আপোনালোকে ল'ব পাৰিব দামটো কিমান বুলি ক'লে 67800 ৰেজিষ্ট্ৰেশ্যন কৰিব নালাগে ঠিক আছে আৰু ৰ'ব আৰু এখন দেখা পালে আপোনালোকে যিসকলে বিজনেছ কৰিম বুলি ভাবিছে তেখেতলোকে এখন ল'ব পাৰিব আৰু লেডিজৰ কাৰণে বেলেগ আছে এখন দেখা পাইছে লেডিজৰ কাৰণে দাদাই ক'ব দাদা এখনৰ বিষয়ে কওক এইটো আমাৰ আৰ থাৰ্টি বুলি কওঁ এইটো আৰ থাৰ্টি মানে ইয়াতে আপোনাৰ এইটো নন ৰেজিষ্টাৰ ভেহিকেল হয় এইটো আপোনাৰ 25 স্পীড পোৱা হয় 25 স্পীডত কি হয় আপোনাৰ বেছিভাগে যে আপোনাৰ ইয়াতে ৰেজিষ্ট্ৰেশ্যন নালাগে ইয়াতেও সি প্ৰাইচটোও চেম ইয়াৰ নিচিনাই চেম প্ৰাইচ একদম 71600 আহি যাব ইয়াতে আপোনাৰ কোনো আৰ চি আৰু লাইচেঞ্চৰ প্ৰয়োজন নাই ইয়াতে এইটো আপোনাৰ চাৰিটাৰ পৰা পাঁচটা কালাৰ আহে ঠিক আছে আমাৰ তাতে এতিয়া এটাই ষ্টকত আছে সেইকাৰণে আপুনি এটাই চাই আছে অকিনাৱা আৰ থাৰ্টি বুলি কওঁ বেটেৰী লাইফ চাৰিৰ পৰা পাঁচ বছৰ আৰামত যায় বেটেৰী ৱাৰেণ্টি যি আছে বেটেৰী ৱাৰেণ্টি হ'ল আপোনাৰ চাৰ্জাৰ হ'ল কণ্ট্ৰলাৰ হ'ল মটৰ হ'ল এইটো সব থ্ৰী ইয়াৰ্ছ ৰিপ্লেচমেণ্ট ৱাৰেণ্টি আহে মানে ঘৰত যিটো আমি কাৰেণ্ট ব্যৱহাৰ কৰোঁ সেইটোতে হ'ব ইজিলি আপুনি টু পৰা থ্ৰী ইউনিট ভিতৰত আপোনাৰ ফুল চাৰ্জ হৈ যায় দেখা পাইছে এখন হাই স্পীড কিমান হ'ব এখনৰ 25-30 ভিতৰত ঠিক আছে এখন দেখা পাইছে আৰু এখনৰ দামটো 71 পৰিব দুখন একে আৰু এখন স্কুটি আছে যিহেতু বহুতো প্ৰদূষণ হয় সেইবাবে চব কোম্পেনীয়ে ইলেক্ট্ৰিক ভেহিকেল ওলাবলৈ চেষ্টা কৰিছে আৰু এখনৰ দামটো কওক এইটো আমাৰ হাই স্পীড বুলি কওঁ এইটো আপোনাৰ ডাবল ডিস্ক গাড়ী আহে আগে পিছফালে কমপ্লিট ডিস্ক থাকে কমপ্লিট এলইডি আছে ইয়াতে স্পীড বহুত বেছি আছে ইয়াতে 70-75 স্পীড আহে আৰু আপোনাৰ ইয়াতে তিনিটা মোড আহে তিনিটা মোড মানে আপোনাৰ এটা প্ৰথম মোডত আপুনি 35-45 স্পীডত ইউজ কৰিব পাৰে ছেকেণ্ড মোডত আপুনি 55-65 আৰু থাৰ্ড মোডত আপুনি অভাৰটেক ইউজ কাৰণে আপুনি এইটো টাৰ্বো মোড ইউজ কৰিলে 70-75 এনেকুৱা আপুনি স্পীড পাই যায় ইয়াৰ চুইচকেইটা দেখাই দিবচোন মোড চেঞ্জ কৰা চুইচকেইটা ইয়াতে মোড আপুনি পাব দেখা পাইছে ইয়াতে মোড চেঞ্জ কৰাটো আপোনালোকে দেখা পাব ইয়াতে আপুনি চাব ইকনমিক মোড ই আছে আৰু এইটো এছ আছে ইকনমিক মোডত দিলে আপোনাৰ 35-45 পাব আৰু স্পৰ্ট মোড দিলে ইয়াতে আপুনি 45-65 এনেকৈ স্পীড পাই যাব তাৰ ওপৰত আপুনি থাৰ্ড মোড আপুনি যিটো পাব এইটো টাৰ্বো মোড হ'ব ইয়াতে টাৰ্বো মোড আপুনি দিলে আপুনি অভাৰটেক আৰামত কৰিব পাৰিব 20 ছেকেণ্ড কাৰণে এইটো কাম কৰে এইটো কি নামৰ এইটো কি মডেল এইটো প্ৰেছ প্ৰ' বুলি কওঁ আমি এইটো হাই স্পীড প্ৰেছ প্ৰ' দেখা পাইছে ইয়াতে মডেলকেইটা ইয়াতে আছে গোটেইকেইটা
120 প্লাস আহিব এখনৰ নহয় এখনৰ দাম কিমান আহিব এটো আপোনাৰ খালি গাড়ী দাম আপোনাৰ 124000 পৰি যায় 124000 পৰি যায় ন মানে গভৰ্ণমেণ্ট সাবসিডিটো বাদ দি ন হয় বাদ দি কৈছো তোমাক দেখা পাইছে এখন ওকিনামাৰ আপোনাৰ এখন কি আছিলে প্ৰেছ প্ৰো ন প্ৰেছ প্ৰো দেখা পাইছে যদি নতুন এজন মানুহ আহে তেখেতৰ বাবে বেষ্ট কোনখন হ'ব লেডিজ এজন যদি আহে লেডিজ হওক বা জেন্টস হওক আমাৰ বেষ্ট মডেল যিটো আহে প্ৰেছ প্লাস আৰু প্ৰেছ প্ৰো এইটো বহুত ভাল গাড়ী মানে ইয়াতে মার্কেট বহুত 400 ওপৰত গাড়ী মই দিছো 4 বছৰৰ ভিতৰত বৰপেটা ডিষ্ট্ৰিক্টত একচুৱেলি হ'ব বৰপেটা ডিষ্ট্ৰিক্টত মানে সবে সার্ভিস ভাল পাইছে হয় নে বহুত বহুত কোম্পানী আছে কিন্তু কোম্পানীৰ সার্ভিসৰ কথা আছে সার্ভিসটো আমাৰ বহুত অন রোড সার্ভিস আছে কোনো ইস্যু নাই আৰু এতিয়া মেইন কথাটো আহিছে আপোনাৰ হাৰিটো ধৰক ফাইনেন্সৰ কথাটো আহিছে ফাইনেন্সৰ বিষয়ে অলপ কওক ফাইনেন্স বহুত ইজি আছে আমাৰ ফাইনেন্সিয়েলি আপুনি 20,000 মিনিমাম আপুনি দিলে আপুনি যিকোনো গাড়ী আমাৰ ফাইনেন্স হৈ যায় আৰু আপোনাৰ কিস্তি 26,000 পৰা লৈ 4,200 পৰ্যন্ত আপোনাৰ কিস্তি আহি যায় 2 বছৰ 2.5 বছৰ এনেকুৱা কৰি আৰু ডকুমেণ্টেশ্যন বহুত মিনিমাম পেন কাৰ্ড আধাৰ কাৰ্ড আৰু এক কপি আপোনাৰ যদি এটিএম যদি ষ্টেট বেংকৰ যদি এটিএম বা যিকোনো গভৰ্ণমেণ্ট বেংকৰ এটিএম আপোনাৰ লগত যদি থাকে তেতিয়া বাছ এইখিনি আপোনাৰ ডকুমেণ্ট দিলে আপোনাৰ ফাইনেন্স হৈ যায় আপোনাৰ ধৰক হাউচ ৱাইফে ল'ব পাৰিব নোৱাৰে নিজৰ নামত ইজিলি আপুনি ল'ব পাৰে হাউচ ৱাইফ হওক বা আপোনাৰ টিচাৰ হওক সেইটো কাৰণে আৰু বহুত ভাল আমাৰ লোকেল মেডিচিন গাড়ী যিটো আপোনাৰ ৰিচ প্লাছ বুলি কওঁ সেইটো বেছিভাগে আমাৰ টিচাৰ্ছ আছে লেডিজবিলাক আছে বা বহুত এনেকুৱা ষ্টুডেণ্টছ আছে য'ত আপোনাৰ কোৱাই মানে চাইকেল চলাব ইচ্ছা নাযায় তো বেছিভাগে আমাৰ ইলেক্ট্ৰিক যিটো নন ৰেজিষ্টাৰ্ড ভেহিকেল আছে সেইটো ইউজ কৰি আৰামত 4-5 বছৰ আৰামত চলিব পাৰে কোনো মেইণ্টেনেঞ্চ খৰচ নাই কোনো আপোনাৰ এনে পেট্ৰলৰ খৰচ নাই আজিকালি পেট্ৰল 100 ওপৰত গুচি গৈছে আপুনি গম পায় মাইলেজো বেছি ভাল নহয় পেট্ৰলৰ গাড়ী তো সবে এইটো ইকনমিকেলি বহুত ভাল হয় এইটো আমাৰ গাড়ী তো বেটাৰী দাম বেটাৰী যে ধৰক চেঞ্জ কৰিবলগীয়া হৈছে তেতিয়া কিমানমান খৰচ হ'ব চাওক দাদা আমাৰ যিটো গাড়ী আছে আমাৰ বেটাৰীহে মেইনলি কষ্টলি হয় আমাৰ গাড়ীতে আমাৰ বেটাৰী এনেকুৱা ষ্টাৰ্ট হয় 27,000 পৰা আৰম্ভ হৈ যায় বেটাৰী দাম এইটো মানে মডেল লৈ দাম আছে কোনোবা 27,000 আছে কোনোবা 47 আছে কোনোবা 37 আছে যেনেকুৱা আপোনাৰ মাইলেজ যেনেকুৱা আপোনাৰ ৰিকুৱাৰমেণ্ট সেনেকুৱা ওপৰত ডিপেণ্ড কৰি বেটাৰীটো একচুৱেলি বনাই দিয়া হয় তো ইয়াতে আপোনাৰ 4-5 বছৰ যিহেতু 4-5 বছৰ ধুনীয়াকৈ যিহেতু চলিবই এখন বাইক 4-5 বছৰ চলোৱাৰ পিছত মানুহে তেলতে বহুত গুচি যায় হয়নে যদি আপুনি প্ৰত্যেকদিনাই 100 ধৰক আপুনি 40 কিলোমিটাৰে ইউজ কৰিলে আপোনাৰ আৰামত 100 টকা গুচি গ'ল মাহত মই যদি হিচাপ কৰোঁ আৰামত নানা কৰি আপোনাৰ 2500 পৰা 3000 টকা যাই আছে বছৰত যদি হিচাপ কৰোঁ তো মোটামুটি 30,000-35,000 টকা আপোনাৰ তেলতে যাই আছে বছৰি হয়নে ইজিলি তো 3 বছৰ তো আমাৰ এনে ৱাৰেণ্টি আছে আমাৰ গাড়ীত আপোনাৰ গাড়ীৰ দাম এনে আপুনি 3 বছৰ চলালে এনে উঠি যাব আপোনাৰ তেলত যদি হিচাপ কৰে তাৰপিছতো আপোনাৰ গাড়ী আপোনাৰ তাত আছে তাৰপিছতো যদি 4-5 বছৰ পিছত যদি বেটাৰী বেয়া হয় আপুনি আৰামত এটা নতুন বেটাৰী ইনষ্টল কৰি লওক আবার 4-5 বছৰ টেনশ্যন নাই ঠিক আছে আৰু ধৰক এতিয়া ফাইনেন্স কৰাটো আহি গ'ল আপোনালোকে আপুনি ফাইনেন্সৰ কথাটো ক'লে ফাইনেন্স আপোনালোকে বৰপেটাৰ এই হাউলিৰ পৰা কিমান ডিষ্টেঞ্চলৈকে আপোনালোকে দিব পাৰিব ফাইনেন্সটো আমাৰ ফাইনেন্সৰ এনে কোনো কণ্ডিশ্যন নাই কিন্তু কথা হ'ল যে আপুনি বৰপেটা 30-40 কিলোমিটাৰ আৰামত আপুনি ফাইনেন্স হৈ যায় বৰপেটা ডিষ্ট্ৰিক্টটো চাওক এতিয়া ধৰক যদি বাগবৰৰ পৰা মানুহ আহে ধৰক তেখেতলোকক দিব পাৰিব হৈ যায় বিজনী বাগবৰ হ'ল আপোনাৰ আমাৰ বৰমাৰ পৰা গাড়ী মানুহ আহি গাড়ীত ফাইনেন্স কৰাই গুচি যায় ফাইনেন্স কিমান মানে কিমান দিনমান লাগে ফাইনেন্সত ফাইনেন্সত আপুনি 1 ঘণ্টাৰ ভিতৰত আমি 1 ঘণ্টাৰ ভিতৰত হৈ যায় ন 1 ঘণ্টাৰ ভিতৰতে ফাইনেন্স হয় ঠিকে আছে আপোনালোকে গম পাইছে খুব সহজতে আপোনালোকে ইয়াৰ পৰা স্কুটিখন ল'ব পাৰিব যিকোনো মানুহে আপোনালোকে সকলো গম পালে আৰু আপোনালোকৰ এই ডিলাৰখনৰ ডিটেইলছটো কওক আপোনাৰ হেৰিটো আমাৰ ডিলাৰ হয় ইয়াতে আপোনাৰ হলি হলি যিটো ৰয়েল এনফিল্ড শ্ব'ৰুম আছে হাইৱে ওপৰত NH-31ত হয় ইয়াতে আপোনাৰ জাষ্ট অপজিট অফ মহিন্দ্ৰা চাৰ্ভিচ হা ভাৰত গেছ অফিচো আছে লগত তাৰ লগতে আমাৰ শ্ব'ৰুম হয় হেৰিটেজ অকিনাৱা বুলি অকিনাৱা অথৰাইজ ডিলাৰ হয় এইটো আমি পুৰা বৰপেটা ডিষ্ট্ৰিক্টতে ডিল কৰোঁ আমাৰ 4টা চাব ডিলাৰ আছে বৰপেটা আছে ক'ত ক'ত আছে বমুণ্টাৰী আছে পাঠশালা আছে ঠিক আছে ইয়াতে আমাৰ কয়াকুচি আছে তেনেকুৱা আমাৰ ডিলাৰ আছে অলৰেডি বৰপেটা ডিষ্ট্ৰিক্টত আপুনি এইখিনি জেগাতে যাই আপুনি ল'ব পাৰিব কণ্টেক্ট কৰিব পাৰিব ন আৰু আপোনাৰ কণ্টেক্ট নাম্বাৰটো কৈ দিয়ক ডিলাৰ একচুৱেলি কণ্টেক্ট নম্বৰ আমাৰ হ'ব 600-148-5674 এইটো আমাৰ শ্ব'ৰুমৰ নম্বৰ হয় আবাৰ একবাৰ কৈ দিছোঁ 600-148-5674
ঠিক আছে আৰু আপোনাক ফোনত বুকিং কৰিব পাৰিব ফোন কৰি হয় আপুনি বাই ফোন পে গুগল পে হোৱাটএভার আমাৰ এনেকো বহুত পেমেন্ট গেটৱে আছে আপুনি আৰামত আহি বুকিং কৰিব পাৰে অনলাইন আপুনি সাবৰ পাৰে অনলাইন বুকিং কৰিব পাৰে আপোনালোকে সকলো গম পালে দাদাই ইমান সহজকৈ বুজাই ক'লে আপোনালোকে বুজি পাইছে নিশ্চয় ইমানতে শেষ কৰিছোঁ দাদাই বহুত ধুনীয়াকৈ বুজাই ক'লে স্কুটি কেইখনৰ বিষয়ে আৰু ভিডিঅ'টো আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰিব আপুনি নল'লেও আপোনাৰ লগৰ কোনোবাই হয়তো ল'ব চেষ্টা কৰি আছে বা যিহেতু ইমান প্ৰদূষণ হৈছে দেশখনত সেইবাবে প্ৰতিটো কোম্পেনীয়ে ইলেক্ট্ৰিক ভেহিকল উলিয়াবলৈ চেষ্টা কৰি আছে আৰু সেইমতে উলিয়াও আছে আপোনালোকে ভিডিঅ'টো সেইবাবে শ্বেয়াৰ কৰিব আপুনি নল'লেও বেলেগে যাতে ইলেক্ট্ৰিক ভেহিকলসমূহ লয় ঠিক আছে আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ আপোনালোকে নেক্সট ভিডিঅ' সোনকালে পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা নটিফিকেশ্যন বেলটো টিপি অল কৰি ৰাখিব যিহেতু মই এনেকুৱা ধৰণৰ ভিডিঅ' কিছুমান আপোনালোকক ডেইলি ব্লগ হিচাপে দি থাকিবলৈ চেষ্টা কৰোঁ ঠিক আছে আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ নেক্সট ভিডিঅ' সোনকালে আহি আছে।